মৰ্ণিং আবাৰ পৰা তেল অলপ চুৰ কৰিলোঁ মানে আবাৰ বাইকখনৰ পৰা তেল উলিয়ালোঁ তেল উলিয়াই যে ইয়াত ভৰাই দিওঁ মানে মোৰ বাইকত তেল কম আছে চ' ইয়াতে ভৰাই দিওঁ ফুল ষ্টাৰ্ট চ' আজিকালি কিবা হৈছে সদায় মই মোবাইলটো পাহৰি যাওঁ মোবাইলত ধান্দা নোহোৱা হৈছে আজিকালি প্ৰায় মোবাইলটো পাহৰি যাওঁ এতিয়া আকৌ ঘূৰি কিনে গ'লোঁ ইয়াত বাইক থৈ কিনে আমি লাহে লাহে গৈছোঁ তহঁতি আহি যা হে গাইজ গুড মৰ্ণিং টু অল অফ ইউ আৰু আজি জেগা এটাত গৈ আছোঁ অলপ ঠাণ্ডা জেগা এটাত গৈ আছোঁ বহুত গৰম পৰিছে চ' ঠাণ্ডা জেগাত অলপ ঠাণ্ডা ল'বৰ কাৰণে গৈ আছোঁ আৰু লগত আছে যে আমি 9টা ল'ৰা আছোঁ 9টা নে 10টা আছোঁ 9টা আছোঁ মই চলো চ' বঢ়িয়া জেগাত গৈ আছোঁ ভিডিঅ'টো চাই দিব শেষলৈকে আৰু সেইখিনিয়ে চ' ভিডিঅ'টো ষ্টাৰ্ট কৰিম যে চ' হোৱাটছআপ উইথ ৱেলকাম টু ইউটিউব চেনেল আকাৰ বেষ্ট ব্লগ চ' ভিডিঅ'টো ডাইৰেক্ট গৈ কিনে জেগাত লগ পাই আছোঁ 1 2 3 চ' ফাইনেলি আহি কিনে মেইন জেগাটো পালোঁ এখন গেট মেইন জেগা মানে কি ইয়াৰ পৰা আৰু যাব আছে 3-4 কিলোমিটাৰ যাব আছে দেখা পাইছোঁ আগফালৰ পৰা ফুল ঘন জংঘল ভিতৰত যিমান যাম জংঘল আৰু পাই কিনে গৈ থাকিম তাৰ একদম জংঘলৰ ভিতৰত গৈ কিনে মজা জেগা এটা আছে চ' লগৰখিনি আগত গ'ল ব'লক এতিয়া মেইন জেগালৈ গৈ থাকোঁ আৰামছে চ' ইয়াৰ পৰা মানে এতিয়া মেইন এডভেঞ্চাৰ ষ্টাৰ্ট হ'ব বঢ়িয়া লাগিব আজি চ' ইয়াতে গছ এজোপা শুনা পাইছিলোঁ ইয়াতে গছ এজোপা পৰি আছিলে এজোপা পৰি আছে কিন্তু কাটি দিলে মানে ৰাস্তাটো ফুল ব্লক হৈ আছিলে তাত যাব লগা হ'লে তলেদি যাব লগা হ'লে ভাবিছিলোঁ আজি তলেদি যাম ধুনীয়াকৈ দেখাম জেগাতে ঘূৰিছে বে চ' মেইন ৰিজন মোৰ বেক চাইডে নুঠা মই চলো অহা এইটোৱে দেখা পাইছে চিটত কিমান বোকা আৰু চকাত অলপো থ্ৰেড নাই বহুত বেছি পিছল মানে দেখা পাইছে চকাৰ ৰাস্তা সেইবিলাক চ' গোটেইখিনি ৰখি দিলোঁ এতিয়া ইয়াৰ পৰা আকৌ একেলগে যাম চকাত অলপো থ্ৰেড নাই পূৰা চাফা হৈ গৈছে আৰু মেইন ৰিজন চলো এইটো তেল দাইটি লগোৱা নিঞ্জা টেকনিক হয়তো কাৰণ চলো গৈ ভাল লাগে আৰু এনেকুৱা হ'লে কোনো নুঠে ন তো চলত যাই কিনে মজাই বেলেগ চাবই লাহে লাহে যিছো নামি লোৱা অফ-ৰোডিং ৰাস্তাৰ কাৰণে এইখন বাইক পাৰফেক্ট ইম্পালছ বা এক্সপালছ 200 আমাৰ এইবিলাক বাইক নহয় তুমি গোটেই ৰাস্তাটো ড্ৰিফ্ট মাৰি আহিছা দেখোন প্ৰ' ৰাইডাৰ টকিঅ' ড্ৰিফ্ট বাইকৰ অৱস্থা এখন ডমিনৰ চকা অৱস্থা আগত 220 এক্সট্ৰিম এখন গৈছে এখন কি আছিলে নহয় সিখন হিৰো স্প্লেণ্ডাৰ ভাল ইয়াত অফ-ৰোডিং চকাত থ্ৰেড নাই অফ-ৰোডিং কৰিব আহা হা চব ফাইনেলি জেগাটো পালোহি ইয়াতে বাইক চাইক পাৰ্ক কৰিলোঁ ইয়াতে বাইক পাৰ্ক কৰিছে ইয়াতে অলৰেডি আগৰ পৰা মানুহ আছে আৰু যাব লাগিব খোজকাঢ়ি কিনে এনেকৈ ওপৰলৈ গৈ কিনে আকৌ তললৈ যাব লাগিব আৰু পানীৰ চাউণ্ড ইয়াৰ পৰা শুনা পাই আছোঁ চ' এইফালে আমি যোগাৰ লৈছোঁ যোগাৰ দেখাই দে এইফালে যোগাৰ এটা লৈ আহিছোঁ আৰু এইফালে খৰি কাটি আছে ৰাইজে আৰু এইফালে বাচ্ছা পাৰ্টি ঘৰলৈ গ'ল ঘৰৰ চলোৱা হয় এইকেইটা আহিলে এনজয় কৰিলে বিনত ঘৰলৈ গৈ আছে চ' ফাইনেলি আহি কিনে প্লেচটো পালোঁ ধুনীয়াকৈ পানী পৰি আছে তাত গৈ কিনে গা ধুম অলপ পানীটো লেতেৰা লাগিছে চ' লাষ্ট টাইম মই আহিছিলোঁ যোৱা বছৰ লকডাউনত ইয়াত আহিছিলোঁ আৰু সেইটো ভিডিঅ' মোৰ 4-5 নম্বৰমান ভিডিঅ' আছিলে আৰু সেইটো ভিডিঅ' মোৰ ফাৰ্ষ্ট ভাইৰেল গৈছিলে ভাইৰেল মানে কি বেছি নাই বাৰু ভিউজ 1300 মান ভিউজ আছে কিন্তু ফাৰ্ষ্ট মই সেইটোৱে 100,000 ভিউজ ক্ৰছ কৰিছিলে ইয়াতে বনাইছিলোঁ চ' আজি আকৌ আহিলোঁ অলপ চিল মাৰিবৰ কাৰণে আকৌ ভিডিঅ' এটা বনাই দিছোঁ ধুনীয়াকৈ নকৰোঁ আৰু খৰি দি আমি কি কৰিম সেইটো দেখাই আছোঁ ধুনীয়াকৈ খোৱা বস্তু লৈ আহিছোঁ মানে আৰু পানীত পূৰা চিটিকনিবিলাক ইয়ালৈকে আহিছে বঢ়িয়া লাগিছে তললৈ যাওঁ এতিয়া তলত গৈ পিনে অলপ হেলমেট চেলমেট খুলি অলপ চিল মাৰোঁ
Monkey. তো জুই জ্বলাব কষ্ট হোৱাৰ বাবে ভাইটি এটা বাইকৰ পৰা অলপ পেট্ৰল লৈ আহিলোঁ মানে যোৱাকালি ৰাতি অলপ বৰষুণ দিছিলে চ' সেইটো কাৰণে চেনিটাইজাৰ দিছোঁ চেনিটাইজাৰ দি জ্বলা নাই আমিও আনিব পাহৰিলোঁ কেৰাচিন চ' পেট্ৰল অলপ লৈ আহিলোঁ এতিয়া চাওঁ কি হয় জ্বলিব লাগে খৰিবিলাক মানে কি হৈছে টিকি আছে পূৰা চ' সেইটো কাৰণে অলপ প্ৰব্লেম এটা হৈছে এতিয়া পেট্ৰল আছে যেতিয়া কেছ নাই বিন্দাছ জ্বলি যাব Saila kopi sa gale. Thanda. Silongan আছে এতিয়া বৰ্তমান Silong. দাদা কিবা এটা কৈ দিয়ক ক'বলৈ একো নাই ঠাণ্ডা লাগি আছে তাতে লাগিব অলপ ওলালোঁ যাবৰ কাৰণে লগৰখিনি আগত গ'ল আৰু গা চা ধুলোঁ কাপোৰ কানিবিলাক বেগত ভৰাই ল'লোঁ আগত গৈ ফটো চটো অলপ মাৰিম আৰু বেৰেয়াতে ফটো মাৰিছোঁ আগত গৈ অলপ মাৰিম চ' মজা লাগিলে বহুত বেছি ঠাণ্ডা লাগিলে মানে ইয়াতে পৰিৱেশটো বহুত ঠাণ্ডা ন চবফালে গছ গছনি চ' পানীটো ওপৰৰ পৰা পৰি থাকে বহুত বেছি ঠাণ্ডা চ' কঁপি গৈছোঁ পূৰা গৰম দিনতো পূৰা কঁপি গৈছে এতিয়া জুন মাহ আৰু পূৰা কঁপাই দিছে মানে এই অলমষ্ট থামনেল চ' গ'ল চব আৰু মোৰ বেক চাইডে অৱস্থা দেখিছে মোৰ পিঠি কি হৈছে ঠিক নাই আৰু ভৰি অৱস্থা এয়া দেখা পাইছে চ' অৱস্থা নাই আৰু GoProটো তেনেকৈ চাৰ্জ নাই 10% আছে নাজানো কিমান দূৰ চলে আৰু চ' ফাইনেলি জংঘলৰ পৰা ওলাই আহিলোঁ আৰু ভৰিখনটো লেতেৰাই হৈ আছে বাকী কেইটামানে ভৰি চৰি ধুলে বটলত পানী লৈ আহিছিলে চ' সেইখিনি আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব চাই কিনে যিমানখিনি পাৰোঁ মোৰ ফালৰ পৰা 100% দিছোঁ বাৰু চ' যদি ভাল পাইছে লাইক কৰিব কমেণ্ট এটা কৰিব কেনেকুৱা পালে চ' ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ মই ইয়াতে এণ্ড কৰিম বুলি ভাবিছোঁ যদি চাই কিনে ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কাষতে বেল আইকন দবাই দিব যাতে মোৰ নতুন আপডেটবিলাক অলপ প্ৰথমতে পায় চ' দিছ ইজ আকৰাম ভাই চাইনিং অফ টিল ৰাইট হাৰ্ট ৰাইট চেপ বাই বাই থেংক ইউ জয় আইফোন